পরিশ্রম নকৰি সহজে ধনী হবলৈ আহি মহানগর আরক্ষীর জালত পৰিল অরুণাচলৰ সাংসদ তাপিৰ গাঁৱৰ সম্পৰ্কীয় ভাতৃ কেঁচু খান্দুতে সাপ ওলাইছে। এটা নিরুদ্দেশৰ ঘটনাৰ আলম লৈ আৰক্ষীয়ে চলোৱা অনুসন্ধানত পোহৰলৈ আহিল নকল টকাৰ কাহিনী। এগুণত দুগুণ ধন, 5 লাখ দিয়ক, 10 লাখ নিয়ক। গুৱাহাটীত টকাৰ ৰমৰমীয়া বজাৰ, আৰক্ষীয়ে গেট গেজাই থকা গুৱাহাটীত চলি আছে নকল টকাৰ ৰমৰমীয়া বজাৰ। 5 লাখ টকা লৈ আহিলে আপুনি লৈ যাব পাৰিব 10 লাখ নকল টকা। গুৱাহাটীতে প্ৰস্তুত কৰা হয় নকল টকা। পরিশ্রম নকৰি সহজে ধনী হবলৈ আহি মহানগর আরক্ষীর জালত পৰিল অরুণাচলৰ সাংসদ তাপিৰ গাঁৱৰ সম্পৰ্কীয় ভাতৃ কেঁচু খান্দুতে সাপ ওলাইছে। এটা নিরুদ্দেশৰ ঘটনাৰ আলম লৈ আৰক্ষীয়ে চলোৱা অনুসন্ধানত পোহৰলৈ আহিল নকল টকাৰ এই কাহিনী। প্ৰকৃততে কি হৈছিল শুনক আৰক্ষীৰ মুখেৰে। যে বস্তুটো এনেকুৱা যে সঁচা টকা আপুনি যদি 5 লাখ দিয়ে আপোনাক 10 লাখ আপোনাক ফেক কারেন্সি দিব, তো তেওঁ লোভত পৰি পেলাই আহিছিল। 5 লাখ আসল টকার বিনিময়ত 10 লাখ নকল টকা নিবলৈ অহা তাহং গাঁও নামৰ লোকজনক এখন উবেৰত উঠাই লৈছিল নকল টকার বেহা করা দুজন লোকে। তাৰ পিছতে 5 লাখ টকা কাঢ়ি লৈ ভয় ভাবুকিৰে পান বজাৰত নমাই থৈ গৈছিল দুজন লোকে। লোকজন নিরুদ্দেশ হওয়ার পিছতে হাহাকার লাগে পৰিয়ালৰ মাজত। কিছু সময়ের পাছত এখন অটোরে গৈ তাহং গাঁও পাইছিলগৈ পান বজাৰৰ এখন হোটেল। গতিকে তেখেতক আমি বিচাৰি বিচাৰি পান বজাৰ পালোগৈ। তেওঁ অটো এটাত উঠি পেলাই পান বজাৰ গৈছিল। তাতে আমি বিচাৰি থাকোঁতে আমাৰ ACP হিমাংশু দাস ডাঙৰীয়া তেওঁ তাতে তেখেতক পালে। জালনোটৰ বেপাৰৰ লগত জড়িত দুজনক আটক কৰিছে তেজপুৰ আৰক্ষীয়ে। ধৃত 2 অভিযুক্ত তেজপুৰৰ ঠেলামৰাৰ দিলীপ দাস, লখিমপুৰ লালুকৰ মইনুল হক। আচল টকাৰ বিনিময়ত নকল টকা দিয়াৰ চুক্তি কৰিছিল তাহং গাঁৱৰ সৈতে। টকা নিবলৈ আহি প্ৰবঞ্চনাৰ বলি হোৱা সাংসদ ভাতৃয়ে এতিয়াৰ আৰক্ষীৰ জালত। উল্লেখ্য যে শুকুরবারে বামুনী মৈদামৰ পৰা এগৰাকী মহিলাক নকল টকা বনোৱা মেচিনসহ 21,000 নকল নোট জব্দ কৰিছিল আৰক্ষীয়ে। পলেন ভট্টাচাৰ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।